উপস্থিত আছো শিবসাগর জেলার হাঁসরার সেটিয়া গাঁত এখন সরু এখন গাঁত এখন চুকত আছো উপস্থিত আছো আর এই চুকতে এখন গাঁতে এজন অসাধারণ এজন উদীয়মান যুবক আছে পুনপুটাকে চিনাকি করে দিম আর মুখের পরে তোর চিনাকিটা আমি জানি বিচার। হয় নমস্কার, নমস্কার, স্বাগতম জানাইছো। তোমার পরিচয় তো মানে দীপাঙ্কর চেতিয়া, মোর ঘর শিবসাগর হাঁসরার চেতিয়া গাঁও। মানে যদিও মোক বহুতে বাঁহী বাদক বলে কয়, প্রকৃতার্থ মানে বাঁহী বাদক নয়, মানে বাঁহী নির্মাতা। হ্যাঁ, বর্তমান বর্তমান ঘরতে আছে, ঘরতে বাঁহী নির্মাতা হিসাবে বর্তমান চিনি পায়। নিশ্চয় শুনিছে, বহুত ধুনীয়া বজায়, বহুত ধুনীয়া মানে আঙুলি দিয়ে। আমিতো বজাব নোৱাৰো, তথাপিতো তেওঁক মই সুধিব বিচাৰিম কিছুমান কথা। আপুনি প্ৰথমতে বাঁহী ক'ত বজাবলৈ শিকিছিলে? বাঁহীটো মই সৰুৰ পৰা বজাইছিলোঁ। তেতিয়া বাঁহীৰ যি ব্যাকৰণ, ব্যাকৰণৰ লগত মোৰ সম্পৰ্ক নাছিলে, মই একো নাজানো। তেতিয়া ক্লাছ টেনত থাকোঁতে মই বাঁহী আনুষ্ঠান শিক্ষা গ্ৰহণ কৰিছিলোঁ মোৰ শ্ৰদ্ধাৰ গুৰু উমা গোহাঁই ছাৰৰ ওচৰত, বৰ্তমান তেওঁ স্বৰ্গীয়। তেখেতৰ ওচৰতে মই বাঁহীৰ যি ব্যাকৰণ তাৰ আদিপাত লৈছোঁ। হয়, আপুনি তেওঁৰ ওচৰত শিকাৰ পিছত বৰ্তমান আপুনি নিজৰূপে বাঁহী বনাবলৈ আপুনি ষ্টাৰ্ট কৰিছে। হয়, তাৰ উপৰিও আপুনি কিবা প্ৰশিক্ষণ দিছে নেকি আগে পিছে কাৰোবাক, ধৰি লওক আমাৰ উদীয়মান যুৱকসকলক? প্ৰথম কথা, মই বাঁহী মানে বজাবলৈ মই মোৰ ওচৰলৈ আহে কিছুমান ল'ৰা শিকিবলৈ আহে, মই তেওঁলোকক যিমানখিনি পাৰোঁ মই শিকাই দিওঁ। তো মই ভাল মানে শিক্ষকো নহয় যে মই যিমানকণ জানো মই সিমানকণ শিকাই দিওঁ, মই শিক্ষক বুলি নকওঁ। কেতিয়াবা কাৰোবাক যেতিয়া লাগে ক খকেইটা শিকিব আহে ন, সেইকেইটা মই শিকাই দিওঁ। বাদ বাকী মই তেনেকৈ বেলেগত প্ৰশিক্ষণ দিয়া নাই, ঘৰতে কেতিয়াবা আহিলে শিকাই দিওঁ। আপোনাৰ মুখে কওকচোন, আপোনাৰ বাঁহীবিলাক ইণ্ডিয়াৰ বাহিৰত ক'ত ক'ত গৈছে আচলতে? মোৰ চবৰ ক্ষেত্ৰতে যিটো হয়, মোৰ ক্ষেত্ৰতো অকণমান ওলোটা সেইটো ক্ষেত্ৰত। মই বাঁহী যেতিয়া নিৰ্মাণ কৰিবলৈ লৈছোঁ প্ৰায় 2015 চনত, তো মই তাৰ আগৰ পৰা বেলেগৰ লগত কাম কৰি আছিলোঁ। কাম কৰি থকাৰ পিছত মোৰ বন্ধু এজন নিৰঞ্জন শইকীয়া, নাম ল'ব লাগিব মই, সি ক'লে যে তই নিজে কাম কৰ, মই যি সহায় কৰিব লাগিব মই তোক কৰিম। তো তাৰ সহায় লৈ মই বাঁহী নিৰ্মাণৰ কাম আৰম্ভ কৰিলোঁ। কাম আৰম্ভ কৰাৰ পিছত সিয়ে মোক প্ৰথম আৰম্ভণি, প্ৰথম বজাৰখন সিয়ে দিছে। সিহঁতি বাহিৰত গৈ থাকে, কাম কৰি থাকে। প্ৰথম আমেৰিকাৰ লগত মোৰ যি বাণিজ্য আৰম্ভ হৈছে, প্ৰথম আমেৰিকাৰ পৰা হৈছে। তো সিয়ে ক'লে যে মই তোক যিমানখিনি দিব লাগে বজাৰ মই দিম। তো সি দিলে, আমেৰিকাত দিলে প্ৰথম। দ্বিতীয় গৈছে মোৰ ফ্ৰান্সলৈ, তাৰপিছত যোগাযোগ হ'ল ছিংগাপুৰলৈ, ছিংগাপুৰ গ'ল। তাৰপিছতহে মই লাহে লাহে ভাৰতলৈ সোমাই আহিছোঁ, ভাৰতৰ পিছতহে অসমত। আৰু হয়তো মোক নিজৰ চুবুৰীটোত খুব দেৰিকৈ চিনি পাইছে মানে, মানে ওলোটা মানে হৈছে মোৰ ক্ষেত্ৰত ওলোটা মানে। হয়, আচলতে মই আপোনাক দেখাম চাওক কিমান ডাঙৰ ডাঙৰ বাঁহী তেওঁ বৰ্তমান নিজ হাতে তৈয়াৰ কৰিছে, নিজ হাতে নহয় জানো, নিজ হাতে এইটো ইমান ডাঙৰ বাঁহীটো কেনেকৈ বজায়, এইটো এবাৰ দেখাই দিব নি এনেকুৱা বাঁহী এটা বজাই দিম ইয়াত এটা। সুধিব বিচাৰোঁ আপোনাক, আপুনি ইমান যে বাঁহী বনাই আছে, নিজৰ ঘৰত আপোনাৰ বাৰী আছে নেকি কিবা বাঁহৰ? নাই নাই, এইটো বাঁহটো আমি বেলেগৰ পৰা আনিব লাগে, এইটো সম্পূৰ্ণ এটা পাহাৰীয়া বাঁহ। হয়, তো বাঁহটো পাহাৰীয়া, আমি পাহাৰলৈ যাব লাগে, পাহাৰৰ পৰা আনিব লাগে। হয়, আৰু মানে কি হয়, আপুনি নিজে যাবই লাগিব বাঁহটো আনিবলৈ, কাৰণ আপোনাক বেলেগ কোনোবাই কাটি দিলেও আপুনি বাঁহটো আনিব নোৱাৰে। বিশেষকৈ প্ৰথম কথা কি হয়, বাঁহটো বয়সৰ লগত কথা এটা থাকে, আপুনি গোটেই বাঁহটোৰ এনভাইৰনমেণ্টটো পৰীক্ষা কৰিব লাগিব, বাঁহটো কিমান বয়স হ'ল, কিমান কি মানে সকলো আপুনি চালি জাৰি চাইহে বাঁহটো কাটি আনিব পাৰিব। কাৰণ বাঁহটোৰ লগত আপোনাৰ যিটো প্ৰকৃতিৰ যিটো সম্পৰ্ক, যিটো আমাৰ বায়ুমণ্ডলৰ যি সম্পৰ্ক, আজি আপুনি গৰম কাইলৈ ঠাণ্ডা, যিটো বাঁহৰ সম্পৰ্ক, সেই সম্পৰ্কটো তাৰতাম্য নহ'বৰ কাৰণে সদায় মানে একে হৈ থাকিব লাগিব। তাক যিটো মানে পাব লাগিব, যিটো থাকিব লাগে, ৱেডাৰটোৰ লগত সেই মেচ হ'ব লাগিব। সেইকাৰণে বাঁহটো আপুনি সদায় নিজে গৈ চাই কাটিব লাগিব। আচলতে আপোনাৰ যে ইমান যে বাঁহী বনাইছে, এই বাঁহীবিলাক আচলতে কি বাঁহৰ পৰা বেছিকৈ নিৰ্মাণ কৰা হয় এইবিলাক? এইটো দলবাঁহ বুলি কয়, সকলোবোৰ দলবাঁহে বনায় নেকি? সকলো দলবাঁহ, বেলেগ ঠাইভেদে নামটো বেলেগো হ'ব পাৰে। হয় হয়, বেলেগ বেলেগ বাঁহৰ পৰা বনাব নোৱাৰে নেকি এইবিলাক? বাঁহটো আপুনি বেলেগ বাঁহৰ পৰা বাঁহীটো বনাব পাৰিব, কিন্তু তাৰ কিছুমান ক্ষেত্ৰত বাঁহীটোৰ যিটো আপুনি যদি বৈজ্ঞানিক দৃষ্টিভংগীৰে চাই, বাঁহীটোৰ এই গোটেই বেৰটো যিটো ডাঠ হ'ব লাগিব, যিটো দীঘল হ'ব লাগিব, যিটো
ভিতৰৰ চাৰ্কলটো যিমান ডাঙৰ হ'ব লাগিব সেইটো আপুনি সকলো বাহন নাপাব পাৰে। গতিকে বাঁহটোৰ দীঘলটো হওক, চাৰ্কলটো হওক, আৰু বেৰটো যিটো থাকিব লাগে, সেই সকলোখিনি চালি যায় চাইহে আপুনি এই বাঁহটো। আৰু এই ফুটাবিলাক যে বনাই যে ইমান ধুনীয়াকৈ যে এটা চব যে একদম চব সমান সমান চব ৰাইজ হ'ল চব সমান সমান ফুটাবিলাক, এইবিলাক ফুটাবিলাক আচলতে আপুনি কেনেকৈ ধৰে মানে হেৰি কৰে আচলতে আমি নাজানো যে আচলতে কেনেকৈ সুধিব বিচাৰিছোঁ। এইটো মানে কি আপুনি লোহাৰ গৰম কৰিব লাগিব, লোহাৰ গৰম কৰি পুৰিব লাগিব, পুৰি ইয়াক আপুনি নিৰ্দিষ্ট এটা জোখত ৰাখিব লাগিব। চব যে জোখ একে সমানতে হৈছে একদম যিটো আপোনাৰ এতিয়া মেচিনে যে বনাইছে এনেকুৱা লাগিছে, এইটো মেচিন বুলিয়ে ক'ব লাগিব, হাতৰ মেচিন, হাতৰ মেচিন হয় ৰাইজসকল। আৰু এটা আপোনাক একদম নিজৰ এটা জনগোষ্ঠীয় এটা মই তেওঁক বাঁহী বজাবলৈ ক'ম, এটা বাঁহী সুৰ, জনগোষ্ঠীয় বাঁহীৰ এটা সুৰ বজাই শুনক ৰাইজসকলক। এইটো কি স্কেলৰ বাঁহী? এইটো চি চি স্কেল। আৰু আপুনি নিজে কিবা ধুন আৱিষ্কাৰ কৰিছে নেকি, বনাইছে নাই? তেনেকেতো কৰা নাই, মই এনে একচুৱেলি বাঁহী বাদক নহয়, সঁচা কথা কৈ বনোৱা মানুহ হয়, মই বজাওঁ, ভাল লাগে, মই নিজৰ মনটোক মানে হেৰি দিব কাৰণে, নিজে ছেটিছফাই হ'বৰ কাৰণে কাম কৰোঁ হয়। আৰু কিন্তু মোৰ বাঁহী নিৰ্মাণটোৱে মোৰ প্ৰফেশ্যন হয়। আৰু আপুনি বাঁহীনো কেনেকৈ বনাই কি বনাই আমি চাম, বলক আমি চাওঁ কেতিয়া নহ'লে বাঁহী কেনেকৈ বনাই ক'ত বনাই। ঠিক আছে ৰাইজসকল, বাঁহী ক'ত বনাই কেনেকৈ বনাই আমি সম্পূৰ্ণ আপোনাক ভিডিঅ' দেখাম। গৰম জুই কাষত আছোঁ, কেনেকৈ বনাই আছে কি বনাই আছে বাঁহীটো মই দেখাম আপোনালোকক, আহক চাওঁ বাঁহীটো কেনেকৈ বনাই আছে। পূৰা ব্যস্ত নেকি বাঁহী বনোৱাত? ব্যস্ত, এইকৰা জুই, জুইত কি কৰে নাজানো, বাঁহী জ্বলাই দিয়ে নে কি কৰে নাজানো, প্ৰথম চাম জ্বলাই দিয়া।